দেশৰ নিৰ্বাচন আয়োগে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণত দিলে অনুমোদন। মঙলবাৰে ভাৰতৰ নিৰ্বাচন আয়োগে এই কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ আনুষ্ঠানিক ঘোষণাৰ পাছতেই এতিয়া ৰাজ্যৰ সকলো ৰাজনৈতিক দলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। প্ৰতিটো ৰাজনৈতিক দলেই সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়াক আদৰণি জনালেও বিভিন্ন দিশক লৈ প্ৰকাশ কৰিছে অসন্তুষ্টি। বিৰোধী দল কংগ্ৰেছ আৰু AIUDFয়ে সমষ্টিৰ পুনৰ নিৰ্ধাৰণক আদৰণি জনায়ো নিজৰ অসন্তুষ্টিৰ কথা প্ৰকাশ কৰিছে। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাৰ স্পষ্ট কথা, সমষ্টি পুনৰ নিৰ্ধাৰণত কংগ্ৰেছে আপত্তি নকৰে, কিন্তু খেলিমেলি গ'লে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিম, আইনীভাৱে যুঁজ দিম। যে অসমে এখন শুদ্ধ NRC পালে, এতিয়া আহিলে ডিলিমিটেশ্যনৰ কথা। ডিলিমিটেশ্যনত কংগ্ৰেছ দলে আপত্তি কৰিবলগীয়া একো নাই। যিটো মডেলিটি ইলেকশ্যন কমিশ্যনে বনাইছে, যিটো ৰুলছ ইলেকশ্যন কমিশ্যনে ফ্ৰেম কৰিছে, সেই 1952 আমাৰ যিখন ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ এক্টৰ আধাৰত আমি ডিলিমিটেশ্যন আমি আজি পাইছোঁ। অকণমান দেৰিকৈ হ'লোঁ, এই ডিলিমিটেশ্যনখনৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিবৰ কাৰণে আমি আমাৰ দলৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাক লৈ এখন হাই পাৱাৰ এক্সপাৰ্ট কমিটি বনাই দিছোঁ। আজি আমাৰ হাই পাৱাৰ এক্সপাৰ্ট কমিটিখনৰ প্ৰথম মিটিং আছে। এওঁলোকে গোটেই বিষয়টোৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব। যদি এছ পাৰ মডেলিটি, এছ পাৰ ৰুল এণ্ড প্ৰচিডিঅ'ৰ যদি ডিলিমিটেশ্যন প্ৰচেছটো আগবাঢ়ে, কংগ্ৰেছ দলে ইয়াত পূৰ্ণ সহযোগিতা কৰিব। আৰু যদি আমি ক'ৰবাত লক্ষ্য কৰোঁ যে মডেলিটি ব্ৰেক কৰা হৈছে, ৰুলছ ব্ৰেক কৰা হৈছে, প্ৰচিডিঅ'ৰ ব্ৰেক কৰা হৈছে, তেতিয়াহ'লে ইয়াৰ বিৰুদ্ধে কংগ্ৰেছ দলে ন্যায়িক হওক, গণতান্ত্ৰিক হওক, শক্তিশালীভাৱে বিৰোধিতা কৰিব। কংগ্ৰেছৰ সমান্তৰালকৈ সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা চমুকৈ AIUDFয়েও সমষ্টি পুনৰ নিৰ্ধাৰণক স্বাগতম জনাইছে। ৰাজ্যৰ অন্যতম বিৰোধী দলটোৰ দাবী, সমষ্টি পুনৰ নিৰ্ধাৰণ শীঘ্ৰেই হ'ব লাগে, সমষ্টিৰ সংখ্যা বঢ়াব লাগে। AIUDF দলৰ হৈ এই কথা প্ৰকাশ কৰিছে দলটোৰ সাধাৰণ সম্পাদক তথা মানকাছাৰ সমষ্টিৰ বিধায়ক তথা অধিবক্তা আমিনুল ইছলামে। 2008 চনত যিটো গোটেই ভাৰতবৰ্ষ যেতিয়া হৈছিল, সেই সময়ত আমাৰ অসমত স্পেচিয়েল আৰ্ম ফৰ্চেছ এক্ট ইমপ্লিমেণ্টেশ্যন আছিল, NRC হোৱা নাছিল, সেইবিলাক বাহানলৈ চুপ্ৰিম কোৰ্টত গৈছিল আৰু সেইমতে এইটো ডিলে হৈছিল। তাৰপিছত এতিয়া 2008 চনতো 2024 কৰিব ওলাইছে। আমাৰ কথাটো হ'ল কি, এতিয়া 2024 কৰিব, মেন পাৱাৰ খৰচ হ'ব, মানি পাৱাৰ খৰচ হ'ব, আকৌ 2026 বেলেগকে কৰিব। তো যিটো এইটো এটা সাংবিধানিক প্ৰক্ৰিয়া, আমি এইটো বিৰোধ নকৰোঁ, আমি এইটো ৱেলকাম কৰোঁ। কিন্তু কথাটো হৈছে যে এতিয়া 2024 ৰিঅৰ্গেনাইজ কৰি যদি সমষ্টিৰ সংখ্যা নাবাঢ়ে, আকৌ 2026 যেতিয়া সমষ্টিৰ সংখ্যা বাঢ়িব, তেতিয়া কৈ দিব যে আমি 2024 কৰিছোঁ। এতিয়া আমাৰ সমষ্টিবিলাকত 2 লাখ, 2.5 লাখ, 3 লাখলৈকে ভোটাধিকাৰ হৈছে। তো চ' এতিয়া ইমিডিয়েট আমাৰ ডিলিমিটেশ্যনটো ইমিডিয়েটলি লাগে আৰু অত্যন্ত প্ৰয়োজন। সেইকাৰণে মই ভাবিছোঁ যে 2026 আৰু 2024 মিলাই যদি একেলগে কৰে, ইট উইল বেটাৰ, এইটো আমাৰ কাৰণে ভাল হ'ব আৰু সমষ্টিৰ সংখ্যা বঢ়াব লাগে, ইমিডিয়েটলি এইটো কাম কৰিব লাগে। তেখেতসকলৰ ইণ্টেনশ্যন যিটো আমি দেখিছোঁ যে নিৰ্বাচনত কেনেকৈ তেখেতসকলে ছিট বঢ়াব পাৰে, ছিট তেখেতসকলৰ মতে বনাব পাৰে, তাৰ কাৰণে এতিয়া 2024 প্ৰিপাৰেশ্যন, সুৰক্ষা, নিজৰ সুৰক্ষা, দলৰ সুৰক্ষাৰ কাৰণে চিন্তা কৰিছে যে কেনেকৈ বঢ়াব পাৰি। আৰু এইটো হ'লে ন' ডাউট বিভিন্ন জেগাত বিভিন্ন কথা ওলাই আছে যে মাইনৰিটি ছিটৰ সংখ্যা কমাব, কিবা কিবি কৈ আছে। তো আমাৰ কথা হ'ল যে মাইনৰিটি ছিটৰ সংখ্যা কমালে এটা সাংবিধানিক প্ৰক্ৰিয়া আছে, তাত যিটো পিপল ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য পিপলছ এক্ট 1950, সেইটো যিটো আছে 10%ৰ বেছি ইফাল সিফাল কৰিব নোৱাৰিব, সেইবিলাক আমি অত্যন্ত ক্লজলি ৱাচত ৰাখিম। আৰু আমি দেখিছোঁ যে এই মুহূৰ্তত আছুৱে ডিমাণ্ড কৰি আছে খিলঞ্জীয়াৰ কাৰণে 110টা ছিট ৰিজাৰ্ভ কৰিব লাগে, অথবা যিবিলাক কথা কৈ আছে 100% ৰিজাৰ্ভেশ্যন লাগে। এইবিলাকো আমি যোৱা ৰাতি অলপ চালোঁ বস্তুবিলাক। আমাৰ অলৰেডি আৰ্টিকেল 330, 332, 333 এই যিবিলাক মানে আৰ্টিকেলছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আছে, সেইবিলাকৰ যদি এটা কথা স্পষ্ট আছে যে SC আৰু ST ৰ যাতে এফেক্ট নহয়, খিলঞ্জীয়াবিলাকক দিবলৈ গ'লে আল্টিমেটলি SC আৰু ST ৰ যিখিনি ৰিজাৰ্ভেশ্যন সেইখিনি এফেক্ট হ'ব। তো বহুতখিনি কথা চিন্তা কৰিব লগা আছে, আৰু যাতে প্ৰতিটো জনগোষ্ঠীৰ যাতে প্ৰতিনিধিত্ব তাত থাকে, সেইবিলাক কথা কিন্তু অত্যন্ত চেঞ্চিটিভ চিন্তা কৰিব লগা আছে। ইফালে শাসকীয় BJPয়ে সমষ্টি পুনৰ নিৰ্ধাৰণক আদৰণি জনাইছে। 2001 চনৰ লোকপিয়ল মতে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে বুলি পলাশবাৰী সমষ্টিৰ বিধায়ক হেমাংগ ঠাকুৰীয়াই মন্তব্য কৰিছে। 2001 চনৰ যি চেঞ্চাছ আছিলে, সেইমতে ডিলিমিটেশ্যন প্ৰচেছ তেতিয়াই ষ্টাৰ্ট হৈছিলে আৰু সেই সময়তে, আৰু সেইটো কাৰণে মই ভাবোঁ 2001 চনৰ পৰাই লোৱাটো অত্যন্ত দৰকাৰ আছিলে, আৰু সেইটো কাৰণে 2001 চনটো লৈছিল। 2025
আর 2024 হওয়ার ডিফারেন্স কি বুঝিল? একে কথা, 2025 হলেও একেই হব, 2024 হলে একেই হব। কেন এইটো যেহেতু একটা বহুদিনের পর একটা চিন্তা চর্চা চলি আসলে ডিলিমিটেশনের কথা, তো এটার কথা নয়, আজি বহুত বছর আগের পর ডিলিমিটেশন হওয়ার একটা সিদ্ধান্ত অসমত, কেন ভারতবর্ষের বিভিন্ন রাজ্যত ইতিমধ্যে ডিলিমিটেশন হয়েছে। সো সমষ্টি পুনৰ নিৰ্ধাৰণ যত য'ত তাৰ দৰকাৰ আছিলে তাত হৈছে ইতিমধ্যে, কিন্তু অসমত বহুদিনৰ পৰা এই ডিলিমিটেশ্যন হোৱাটো অত্যন্ত জৰুৰী হৈ আছিলে। উল্লেখ্য যে 2007 চনতেই সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰস্তাৱ গ্ৰহণ কৰি থৈছে, য'ত ৰাজ্যৰ 126টা বিধানসভা সমষ্টিৰ ভিতৰত সমষ্টিৰ সংখ্যা হ'বগৈ 124, 28টা সমষ্টি নাইকিয়া হোৱাৰ লগতে কেইবাটাও নতুন সমষ্টিৰ সৃষ্টি হ'ব, য'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জালুকবাৰী, মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ধৰমপুৰ, মৃণাল শইকীয়াৰ খুমটাই আদি সমষ্টি নাইকিয়া হ'ব। এই সমষ্টিবোৰ আন সমষ্টিৰ লগত সংলগ্ন হোৱাৰ লগতে বেলেগ সমষ্টি হিচাপেও নামকৰণ হ'ব। ৰাজ্য চৰকাৰে এই সমষ্টিৰ তালিকাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰ আৰু দেশৰ নিৰ্বাচনী আয়োগলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিছে। প্ৰস্তাৱ প্ৰেৰণ কৰাৰ সময়ৰে পৰা বিষয়টোক লৈ মাজে মাজে চৰ্চা হৈছে, কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 15 ডিচেম্বৰত যোৰহাটত সাংবাদিকৰ আগত ৰাজ্যত যে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব সেই কথা স্পষ্ট কৰি দিয়ে। তাৰ পাছৰে পৰাই বিষয়টোৱে ব্যাপকভাৱে চৰ্চা লাভ কৰে আৰু এতিয়া নিৰ্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণত দিলে অনুমোদন। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত কোন ৰাজনীতিকৰ সমষ্টি কৰ্তন হয়, কাৰ ভাগ্য ফুলিব, সেয়াহে হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়। নিউজ টেক্স ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।